জলকিয়াখিনি ভালকৈ ধুই পখালি মই দুটুকুৰা দুটুকুৰা কৰি লৈছোঁ এইখিনি আৰু হে গাইজ আসসালামু আলাইকুম নমস্কাৰ কি খবৰ আপোনালোকৰ আশা কৰোঁ সকলোৱে বেছি বহুত বেছি ভালে আছে আৰু আজি আহি গ'লোঁ দুটি সৰু সৰু ৰেচিপিৰে সৈতে ভাবিছোঁ ৰেচিপি দুটা বনামেই যেতিয়া আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ আপোনালোকেও চাই পেলাই ভাল পাব আৰু মইনো কেনেদৰে বনাইছোঁ আপোনালোকে এবাৰ ট্ৰাই কৰি চাব বহুত বেছি ভাল লাগে ভুট জলকীয়াৰ আচাৰ আৰু আৰু এটা হ'ল শুকান মাছৰ চাটনি এই দুটা বস্তু বহুত বেছি ভাল লাগিছে মই কৰিছিলোঁ আৰু মই প্ৰথমবাৰৰ কাৰণে কৰিছোঁ আৰু সেইকাৰণে ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰি দিওঁ আপোনালোকে চাই ভাল পাব আৰু চাই কেনেকুৱা পালে কমেণ্টত প্লিজ জনাবলৈ নাপাহৰিব আৰু এয়া ভুট জলকীয়া আচাৰৰ কাৰণে মই কেইটামান ভুট জলকীয়া লৈছোঁ আৰু দুটা পকা নেমু লৈছোঁ যিহেতু মই অলপমান বনাম সেইকাৰণে মই প্ৰতিটো বস্তু অলপ অলপ লৈছোঁ আৰু এয়া লৈছোঁ অলপ সৰিয়হ জলকীয়াখিনি ভালকৈ ধুই পখালি মই দুটুকুৰা দুটুকুৰা কৰি লৈছোঁ সেইখিনি আৰু এয়া সৰিয়হখিনি আপোনালোকে নেভাজিব অলপ সময় তিয়াই থৈ পেলাই ভালকৈ গুড়ি কৰি দিব পিচিব লাগিব পটাত পিচিব লাগিব তেতিয়া ভালকৈ মিক্স হয় সেইখিনিও মই ধুনীয়াকৈ পিচি ল'লোঁ আৰু এয়া হ'ল নেমুৰ ৰসখিনি মই উলিয়াই ল'লোঁ এটা বাটিত বেছি নালাগে যিহেতু মোৰ জলকীয়াৰ পৰিমাণটো কম সেই অনুযায়ী মই নেমুৰ ৰসখিনি মই উলিয়াই লৈছোঁ আৰু এতিয়া ৰেচিপিটো কেনেকৈ কৰোঁ কি কৰোঁ আপোনালোকে চাই থাকক আৰু একদম শেষলৈকে চাব আৰু চাবলৈ নাপাহৰিব জনাবলৈ নাপাহৰিব যে ৰেচিপিটো কেনেকুৱা লাগিল আপোনালোকৰ আৰু খুব সহজ হয় কম বস্তুতেই বনোৱা এটা জলকীয়াৰ আচাৰ খাবলৈও খুব বেছি ভাল লাগে আপোনালোকে এনেকৈ এবাৰ ট্ৰাই কৰি চাবচোন খুব বেছি ভাল পাব তাৰপিছত মই এটা কেৰাহী পাতি লৈছোঁ কেৰাহীটো পাতি দিয়াৰ পিছত মই নেমুৰ ৰসখিনি প্ৰথমত দিছোঁ দি পেলাই তাৰপিছত মই ইয়াতে সৰিয়হখিনি দি দিছোঁ সৰিয়হখিনি দি অলপ সময় ভুনি পেলাই মই ইয়াত জলকীয়াখিনি দি দিছোঁ তাৰপিছত ঠিকছে লৰাই মেলি পেলাই একদম পূৰা ভাঙি দিব লাগিব জলকীয়াখিনি ভাঙি দি পেলাই এই আমাৰ জলকীয়া আচাৰে দি আৰু যেনেকুৱা দেখিবলৈ ধুনীয়া খাবলৈও কিন্তু বহুত বেছি ভাল লাগে যিহেতু তাত কোনো মই অইল ব্যৱহাৰ কৰা নাইকিয়া সেইকাৰণে খুব বেছি ভাল লাগিছে জলকীয়া আচাৰখিনি বনোৱাৰ পিছত ভাবিলোঁ আজি দেওবাৰ হয় হাজবেণ্ডো ঘৰত থাকিব সেইকাৰণে ভাবিলোঁ আজি এটা শুকান মাছৰ চাটনিয়ে বনাওঁ খাবলৈ তেওঁ খুব বেছি ভাল পায় আৰু প্ৰথমত মই এইটো কি শুকান মাছ মই নামটো মই ভালকৈ নাজানো শুকান মাছখিনি ভালকৈ মই ভাজি পেলাই ধুই লৈছোঁ ধুই পেলাই ভাজি এয়া মই নহৰু লৈছোঁ আৰু এয়া হ'ল কেঁচা জলকীয়া এইখিনি মই ধুনীয়াকৈ ভাজি কৰি লৈছোঁ এয়া গোটেইখিনি মোৰ ভজা হৈ গ'ল তাৰপিছত এটা মই বিলাহী লৈছোঁ বিলাহীটো মই পুৰি লৈছোঁ সেইখিনি এইটো হ'ল বিলাহী আৰু মই বিলাহীটো দেখুওৱা নহ'লে তাৰপিছত গোটেইখিনি একেলগে মই এটা খুন্দনাত মই খুন্দি লৈছোঁ যিহেতু এইটো চাই নাহাঁহিব যে এইটো পুৰণা খুন্দনা হয় আমাৰ আৰু সেইটোতে মই খুন্দিলোঁ খুন্দি মেলি তাৰপিছত মিক্স হোৱাৰ পিছত মই ইয়াতে বিলাহী পুৰা বিলাহীটো দিছোঁ আৰু এনেদৰে আপোনালোকে খাবচোন খুব বেছি ভাল লাগে দেই মই প্ৰথমবাৰ খাইছোঁ কিন্তু খাবলৈ মই খুব বেছি মই ভাল পাইছোঁ খাই পেলাই আৰু তাৰপিছত এয়া আমাৰ চাটনি ৰেডি গৰম গৰম ভাতৰ লগত জুতি ল'বচোন খুব বেছি ভাল পাব খাই আৰু এনেদৰে আপোনালোকেও ট্ৰাই কৰোঁ তাৰপিছত এয়া আবেলি ভাবিলোঁ কিবা এটা বনাওঁ যিহেতু ব্ৰেড আছে ঘৰত ভাবিলোঁ ব্ৰেডটো সদায় আৰু একেধৰণৰ খাই পেলাই ভাল নালাগে অলপ বেলেগ ধৰণে বনাওঁ ভাবিলোঁ ছেণ্ডউইচেই বনাই দিওঁ যিহেতু ব্ৰেড আছে আৰু তাৰপিছত মই ব্ৰেডটো ধুনীয়াকৈ মই সেকি লৈছোঁ তাৱাত সেকি লৈ পেলাই তাত মই অলপমান ঘিউ দি পেলাই মই ধুনীয়াকৈ সেকি লৈছোঁ সেকি পেলাই তাত মই অলপমান চচ দিছোঁ বিলাহীৰ চচটো তাৰপিছত মই ইয়াতে তিয়ঁহখিনি মই কাটি দিছোঁ তিয়ঁহখিনি কাটি দি পেলাই তাৰপিছত আমাৰ এয়া ছেণ্ডউইচ ৰেডি গৰম গৰম চাহৰ লগত আমি জুতি লৈছোঁ খুব বেছি ভাল লাগিছে আৰু ঠিক আছে বাৰু ভিডিঅ'টো আৰু বেছি দীঘল নকৰোঁ যদি ভাল পালে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি